Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। এই ভিডিঅ'টোত মই WH ৱৰ্ডছ কিছুমান আছে কুৱেশ্যন কৰাৰ কাৰণে। WH ৱৰ্ড বুলি ক'লে আমি কি বুজি পাওঁ? What, where, when, which, whose, whom, how এনেকুৱা শব্দবিলাক। তো এই আটাই 9টা শব্দ আছে এনেকুৱা যিকেইটাৰে আমি প্ৰশ্ন কৰোঁ। আৰু এই 9টা শব্দতেই এই W আৰু H আখৰটো থকাৰ বাবে ইয়াক WH ৱৰ্ড বুলি কয় কুৱেশ্যন কৰাৰ বাবে। যি নহওক বাৰু, এই শব্দকেইটাৰে প্ৰশ্ন কৰোঁতে দেখা যায় বহুত ছাত্ৰ ছাত্ৰী কিছুমান কনফিউজনত পৰে। মই আটাইকেইটা শব্দকে সামৰিম, কিন্তু এটা ভিডিঅ'ত নহ'ব, গোটেইখিনি বহুত দীঘলীয়া হৈ যাব। আজি প্ৰথমতে মই আৰম্ভ কৰিছোঁ হোৱাট শব্দটো লৈ পেলাই। তো কি হয়, এটা অতি সাধাৰণ কুৱেশ্যন হয়। সৰু ল'ৰা ছোৱালী ঘৰত থাকিলে তোমালোককো সুধিছিলে, মোকো সুধিছিলে হয়তো মই সৰু থাকোঁতে, যে হোৱাট ইজ ইয়ৰ নেম, তোমাৰ নাম কি? ভেৰি কমন। কিন্তু আচলতে এইখিনিতে এটা কথা ক'ব খুজিছোঁ মই, যে আমি হোৱাট ইজ কোৱাতকৈ হোৱাটছ WHAT', হোৱাটছ ক'লে বেছি ভাল লাগে। তো হোৱাটছ ইয়ৰ নেম, এইটো হোৱাট ইজ নক'বা আচলতে স্পোকেন ইংলিছত, হোৱাটছ ক'বা। আৰু তেনেকুৱা আৰু দুটা শব্দ আছে। এটা হৈছে ডেট ইজ। ডেট ইজটো ক'লে ইমান ভাল নালাগে আচলতে, ডেটছ ক'লে বেছি ভাল লাগে। আৰু এটা হৈছে ইট ইজ। ইট ইজটো আমি ইটছ ক'লে বেছি ভাল লাগে। এই তিনিটা সদায় শ্বৰ্ট ফৰ্মতে ক'বা কথা কওঁতে। প্ৰথম কথাটো এইটো। চ' আমি হোৱাটলৈ আহিছোঁ, যে এটা চেণ্টেঞ্চ, যে তোমাৰ ক্লাছ কেই বজাত আছে সুধিব লাগে কাৰোবাক। তো আমি সুধিব লাগিব যে হোৱাট টাইম ইজ ইয়'ৰ ক্লাছ। মিটিংখন কেইটা বজাত আছে? হোৱাট টাইম ইজ দ্য মিটিং। এনেকুৱা ধৰণে সুধিবলগীয়া হয়। আৰু বাকী এনে হোৱাটেৰে যিবিলাক আমি প্ৰশ্ন সুধোঁ বিভিন্ন ধৰণৰ, মই কিছুমান উদাহৰণ দিম যাতে তোমালোকৰ অসুবিধাখিনি দূৰ কৰিব পাৰোঁ। উদাহৰণ আৰম্ভ কৰি দিছোঁ মই, যে তুমি কেই বজাত যাবা? হোৱাট টাইম উইল ইউ গো। হোৱাট টাইম উইল ইউ গো। তো এইটো চেণ্টেঞ্চত এটা প্ৰশ্ন আহি পৰে যে হোৱাট টাইম উইল ইউ গো। কিছুমানে হয়তো মনতে ভাবিব পাৰে যে এট হোৱাট টাইম কেলৈ কোৱা নাই ছাৰে। আকৌ সেই ফৰ্মেল ইংলিছ আৰু ইনফৰ্মেল ইংলিছৰ কথা আহি পৰে। তো ফৰ্মেল ইংলিছত আমি কওঁ যে তুমি কেই বজাত যাবা, এট হোৱাট টাইম উইল ইউ গো। এইটো ফৰ্মেল ইংলিছত হয়। কিন্তু ইনফৰ্মেল ইংলিছত আমি যদি কেই বজাত বুলি ক'ব লাগে, এটটো আমি নকওঁ, কিন্তু হোৱাট টাইম উইল ইউ গো এনেকৈহে কওঁ। ডিফাৰেঞ্চটো এইটো। তো আমি আৰু চেণ্টেঞ্চ বনাব পাৰোঁ যে তুমি কি খাবা? হোৱাট উইল ইউ ইট। তুমি কি দিবা? হোৱাট উইল ইউ গিভ। তুমি কি কৰি আছা? হোৱাট আৰ ইউ ডুইং। মই দি গৈছোঁ দেই চেণ্টেঞ্চ, লাগতিয়াল যিখিনি আমি সামৰি ল'বলৈ চাইছোঁ মই। তুমি কি খাই আছা? হোৱাট আৰ ইউ ইটিং। তুমি কি কৰি আছা? হোৱাট আৰ ইউ ডুইং। হ'ব পাৰে। তুমি কি খাইছিলা? পাষ্টলৈ যোৱা। হোৱাট ডিড ইউ ইট। তুমি কি খাইছিলা? তুমি কি খালা নাইবা খাইছা? হোৱাট হেভ ইউ ইটেন। এনেকুৱা হ'ব পাৰে। তুমি কি কৰিব পাৰা? হোৱাট কেন ইউ ডু। সি কি কৰিব পাৰে? হোৱাট কেন হি ডু। মই কি কৰা উচিত? হোৱাট শুড আই ডু। উচিতৰ কথা ক'বলৈ গ'লে আমি শুড ব্যৱহাৰ কৰিব লাগিব। হোৱাট শুড আই ডু। এনেকুৱা হ'ব পাৰে। তোমাৰ প্ৰব্লেমটো কি? হোৱাটছ ইয়'ৰ প্ৰব্লেম। তোমাৰ সমস্যাটো কি? তুমি কি ভাবা? হোৱাট ডু ইউ থিংক। তুমি কি ভাবিছিলা? হোৱাট ডিড ইউ থিংক। মানুহে কি ভাবিব? কিবা এটা ধৰা কোনোবাই ক'ব পাৰে যে তুমি চুলিখিনি এনেকৈ নাকাটিবা, মানুহে কি ভাবিব? তেনেকুৱা হয় না কেতিয়াবা? তো মানুহে কি ভাবিব? হোৱাট উইল পিপল থিংক।
তো মানুহে বুলি ক'লে এইটো চেন্সত আমি পিপল শব্দটো ব্যৱহাৰ কৰোঁ কিন্তু এইটো জানিবা চ' হোৱাট উইল পিপল থিংক মানুহে কি ভাবিব পিপল শব্দটো আমি ব্যৱহাৰ কৰিম মানুহে বুজাবলৈ অকণমান আকৌ মই কৈ দিছোঁ লাগিলে মানুহে ভাবে মই একো নাজানো পিপল থিংক আই ডোণ্ট ন' এনিথিং এনেকুৱা হয় তো হোৱাটেৰে আমি প্ৰশ্ন কৰোঁতে প্ৰথম কথা হ'ল যে তুমি কি খোৱা হোৱাট ডু ইউ ইট এনেকুৱা হ'ব পাৰে যে তুমি কি নোখোৱা হোৱাট ডোণ্ট ইউ ইট এনেকুৱা হ'ব পাৰে আমি নিগেটিভো কৰিব পাৰোঁ হোৱাট ডোণ্ট ইউ ইট তুমি কি নোখোৱা তুমি কি কোৱা এটা মতামত বিচাৰিছোঁ যেনিবা মই এটা কিবা এখন গাড়ী এখন কিনিম যেনিবা ছেকেণ্ড হেণ্ড গাড়ী তুমি অলপ বেছি জনা মোতকৈ হয়তো গাড়ীৰ বিষয়ে মই সুধিব পাৰোঁ যে তুমি কি কোৱা মই কিনিব খুজিছোঁ এইখন হোৱাট ডু ইউ চে তেনেকুৱা হ'ব পাৰে তো এনেকুৱা চেণ্টেন্সবিলাক আমি হোৱাটেৰে বনাব পাৰোঁ তাৰপিছত দ্বিতীয় শব্দটো লৈ আহিছোঁ দ্বিতীয় শব্দটো হৈছে যে যিকোনো এটা ল'ব পাৰোঁ যেনেকৈ হু তো হুটো যদি লওঁ আমি হু মানে কি কোন হা যে কোন আহিছে হু হেজ কাম কোন অহা নাই হু হেজন্ট কাম কোন আহিব হু উইল কাম কোন নাহিব হু ওন্ট কাম কোন শুই আছে হু ইজ শ্লিপিং কোন শুই আছিল হু ৱাজ শ্লিপিং কোন শুই থাকিব হু উইল বি শ্লিপিং এনেকুৱা চেণ্টেন্সবিলাকো বনাব পাৰোঁ আৰু এইখিনিতে এটা কথা মনত ৰাখিবা যে মই যদি কওঁ যে কোন যায় হু গ'জ ইয়াত কিন্তু ডাজ শব্দটো নাহে এনে আহিব যেন লাগে হু গ'জ কোন যায় তো কোন নাযায় হু ডাজন্ট গ' চিকেন কোনে খায় হু ইটছ চিকেন কোনে চিকেন নাখায় হু ডাজন্ট ইট চিকেন এনেকুৱা হ'ব চিমিলাৰলি আমি পাষ্টলৈ যাব পাৰোঁ যে কোন গৈছিল হু ৱেণ্ট কোনে খাইছিল হু এট তো ইয়াত ডিডটো কিন্তু আমি ব্যৱহাৰ নকৰোঁ অৱশ্যে নিগেটিভ যদি কৰোঁ চেণ্টেন্সটো তেতিয়া হেৰি লাগিব ডিডণ্ট আহিব যেনেকৈ কোন গৈছিল হু ৱেণ্ট কিন্তু মই যদি কওঁ যে কোন যোৱা নাছিল হু ডিডণ্ট গ' কোন যোৱা নাছিল কোনে খোৱা নাছিল হু ডিডণ্ট ইট তেতিয়া কিন্তু ডিডণ্টটো লাগে তো হুৰে আমি এনেকুৱা চেণ্টেন্সবিলাক বনাব পাৰোঁ আৰু হ'ব পাৰে যে সি কোন হয় সি কোন হু ইজ হি সেই ল'ৰাজন কোন আছিল হু ৱাজ ডেট বয় সেই ল'ৰাজন কোন আছিল তেনেকুৱা হ'ব পাৰে কোন যোৱা উচিত হু শুড গ' কোন যোৱা উচিত নহয় হু শুডন্ট গ' কোনে ড্ৰাইভ কৰিব পাৰে হু কেন ড্ৰাইভ কোনে ড্ৰাইভ কৰিব নোৱাৰে হু কান ড্ৰাইভ কোন ইণ্টাৰেষ্টেড হু ইজ ইণ্টাৰেষ্টেড কোন ইণ্টাৰেষ্টেড আছিল হু ৱাজ ইণ্টাৰেষ্টেড তেনেকুৱা হ'ব পাৰে তো হুৰে বনাবলগীয়া সাধাৰণ কথা বতৰাত ব্যৱহাৰ আমি যিবিলাক কৰোঁ চেণ্টেন্স এই চেণ্টেন্সবিলাক এনেকুৱা ধৰণৰ হয় তো আজি এইটো ভিডিঅ'ত মই হোৱাট আৰু হুটোৱেই কৈছোঁ ইয়াৰ পিছত বাকী শব্দকেইটাৰ বিষয়ে আলোচনা কৰিম আজিলৈ ইমানে থেংক ইউ ছ' মাছ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা